নমস্কাৰ, আন এটা ব্লগলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আৰু গুৱাহাটী পালোহি, গোৱাৰ ছানচিটি ৰিজৰ্ট যিখন আছে সেই ৰিজৰ্টত আমি থাকিলোঁ এটা নিশা। আৰু কালি আহি পোৱা লেট হ'ল, গাড়ী চলাই আহিছোঁ, অলপ ভাগৰো লাগিলে। আৰু এতিয়া গা ধুলোঁ, গা ধুই এতিয়া ব্ৰেকফাষ্ট কৰিলোঁ আৰু তাৰপিছতে আমি লগে লগে যাম সাগৰ চাবলৈ। গতিকে ব'লক। ত' ব্ৰেকফাষ্ট চলি আছে, সংযুক্তাই খাই আছে, বাইতে খাই আছে, মায়ে খাই আছে, ত' শুভমে কি কৰি আছে, এইটো পুতৌ পুতৌ আহি যোৱা, বহা বহা। ত' ব্ৰেকফাষ্টটো কৰি লওঁ। ব্ৰেকফাষ্টত কি কি আছে ব্ৰেকফাষ্টত? ব্ৰেকফাষ্টত পৰঠা আছে, ব্ৰেড আছে, হেৰি চাম্বাৰ আছে, চাটনি আৰু জুচ। অ'কে, গোটেইখিনি আছে। গতিকে খাই লওঁ। চব লোৱা নাই বাৰু, এনেকুৱা চাৰ্ট পিন্ধাৰ মজাই বেলেগ। গতিকে ফুলাম চাৰ্ট এটা কিনিলোঁ, পুতৌ কিনিলে দুটামান, ময়ো কিনিলোঁ, কেনেকুৱা লাগে নাজানো আৰু, কিন্তু কিনিছোঁ। আৰু এইটোত কৈছিল 600, এই ইস্কা প্ৰাইচ কিমান থা, 450 বোলা থা, 400 মে দে দিয়া। আৰু পুতৌৰ দুটা কিনিলোঁ, 200-200ত পালোঁ। দাম কম, বৰ বেছি নহয়, কিন্তু পিন্ধি ভাল লাগিছে, গতিকে এইটো পিন্ধি ল'লোঁ। আৰু এতিয়া আমি যাব লাগে গোৱালৈ, ওচৰতে, একেবাৰে ওচৰতে। গতিকে ব'লক পুতক চা কেনেকুৱা লাগিছে, চাওঁ। বুৱা মজা লাগিছে, মজা। চবে চশমা কিনিলে, বায়ে চশমা কিনিলে, মায়ে কিনিলে, এইফালে মায়ে কিনিলে, ত' ময়ো এযোৰ কিনি ল'লোঁ। চবে চশমা কিনি, 100 টকীয়া চশমা গোৱাত লাগিব বিচ্ছা। চ' চাৰ্টটো কিনিলোঁ, এবাৰ এযোৰ গগলছো কিনি লৈছোঁ, 100 টকীয়া গগলছ, বেছি দাম নহয়। ত' বিশ্বত অকণমান ৰ'দ বেছি পৰিব, চকুকেইটা অকণ আৰাম পাব, গতিকে এখন কিনি ল'লোঁ, চবকে কিনি দিলোঁ। এতিয়াও চাই আছে, অলপ বেছি মই নীলা নীলা দেখিছোঁ, ৰঙা নীলা দেখিছোঁ। ত' গোৱাত এইটোৱে মজা লাগে, যি নহওক বস্তুবিলাক কিনিব লাগে, সেইটো আহিছে। আৰু মই এযোৰ পিনি ৰঙা নীলা দেখিছোঁ, ৰঙা নীলা দেখিছোঁ, এইটোও কিনিলে। আৰু কিবা কিবি কিনি আছে, গতিকে ব'লক, আৰু বেছি পলম নকৰোঁ। ইয়াৰ পৰা মাত্ৰ 5 মিনিটৰ ৰাস্তা, খোজকাঢ়ি যাব লাগে হোটেলৰ পৰা, ত' গৈ পাই যাম। কি, ক'ত গৈ আছা, ক'ত গৈ আছা বাবুদা, কিমান দূৰ আৰু মাত্ৰ 5 মিনিটৰ খোজকাঢ়ি ৰাস্তা। শুভমেও খোজকাঢ়ি আছে, ময়ো খোজকাঢ়ি আছোঁ, আগে আগে সংযুক্তা, সকলোৱে খোজকাঢ়ি আছে, আৰু পায়েই গ'লো খোজকাঢ়ি আছোঁ। এক মাইনা, এইটো খেলা বস্তু, বাবা তাত বালিত খেলিব লাগিব দেই। এগুলো কি বনাবা, এইটো বালিত পিছত এণ্ট্ৰি কৰিছো, আৰু ফাৰ্ষ্ট লুকটো মই দেখাইছো। অ অ'কে, ফাৰ্ষ্ট লুকটো দেখাইছো সাগৰৰ এণ্ট্ৰি। ৱাও ৱাও, বাঘা বাগা, বাগা বীচ, বাগা বীচ, এইটো দেখা পাইছে আপোনালোকে, বাগা বীচ। বহুত মানুহ আছে, বহুত মানুহ আছে, আৰু ফাৰ্ষ্ট লুকটো দেখাইছোঁ মই আপোনালোকক, খুব ধুনীয়া। বাগা বীচত আছোঁ, আৰু এনেকৈ কওঁ যে ইয়াত এখন এখন বেড ল'বলৈ হ'লে আপোনাৰ ঘণ্টাত 100 টকাকৈ লয়, গতিকে আমি দুখন লৈছোঁ দুটা পৰিয়ালৰ কাৰণে, আৰু তাৰপৰা এক্সটেণ্ড কৰিব পাৰি, ত' 100 টকাকৈ এঘণ্টাত 100 টকা, ত' সেয়া লৈ ল'লোঁ। আৰু বিশ্বত আছোঁ, ইয়াতে আমি ধুনীয়াকৈ ৰেষ্ট কৰিম। আৰু এইফালে বিভিন্ন ধৰণৰ খেলা ধূলা চলি আছে, মানুহ আহিছে, কিবা কৰিছে, কিবা কিবি কিবা কিবি চলি আছে। আৰু আমি ল'লোঁ দুখন বিশ্বত, এখনত এঘণ্টাত 100 টকা, বা বাবুদা কি কৰিছে, অঁ কওক বাবুদা কওক। মই যেতিয়া যোৱাবাৰ আহিছিলোঁ তেতিয়া এইবোৰ 4-5 ঘণ্টা বহি থকা 1 টকাও নলয়, এনেই পৰি থাকে, মানে আৰু ৰেষ্টুৰেণ্টৰ পৰা অৰ্ডাৰ কৰি খালে একো নলয়। অ'কে, এতিয়া প্ৰাইম ছিজন বহুত লৈছে, লৈ লৈছে, মানে পইচাই পইচা, পইচাই পইচা, পইচা খেলা। ত' সাগৰ প্ৰথম দেখি প্ৰথম ৰিয়েকশ্যনটো কোৱা। মই এতিয়া নামিব মন গৈ আছে, মানে
দেখিছা নে সাগৰ দেখিলা না তুমি দেখিছা কেনেকুৱা লাগিছে আহি থাকে আহি থাকে আৰু গৈ থাকে ন বেদ ভাইটি ভাইটি অলপ গাটো বেয়া তো এইফালে মা আৰু ইফালে বাই আইতা মা আৰু বাই আইতাই কি কৰিছে চাই আহোঁ বলক কেনেকুৱা লাগিছে সাগৰ চাই ভাল লাগিছে বা প্ৰথম সাগৰ দেখা পালি ন ভাল লাগিছে ন মজা মা ভাল লাগিছে আপুনিতো বহুত বাৰ গৈছে বঢ়িয়া এইফালে চাবাই বা চাবা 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 তো এই পুতৰে চিঞৰি আছে মা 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 সকলে ভয় কৰিছে সাগৰ আৰু বাৰে বাৰে এনাউন্স কৰি আছে ইয়াত যাতে আপোনালোকে বেছি আগলৈ নাযাব বেছি আগলৈ নাযাব ধুনীয়াকৈ পুৰা গোৱা পুলিচ গোৱা পুলিচ গোৱা পুলিচ গোৱা প্ৰশাসন খুব ধুনীয়াকৈ শুভম আৰু সংযুক্তাই বালি খেলিছে সাগৰত কৃষ্ণ বাৰু কিবা টাৱেল চাৱেল পাৰি লৈছে বালি লাগিব বুলি বালি লাগিব বুলি টাৱেল চাৱেল পাৰি পূৰা খেলিছে আৰু দেখি কেনেকুৱা লাগিলে কোৱা এতিয়া বহুত ধুনীয়া লাগিলে ভাল লাগিল বহুত ভাল লাগিলে এতিয়া দিনটো যেন ইয়াতে থাকিম ইয়াতে পানীত সোমাই থাকিম দিনটো এনেকুৱা লাগিছে এতিয়া পানীত সোমাই আহি পেলাই অলপ চাইছোঁ আকৌ সাঁতুৰিবলৈ যাম আৰু তো সবকে গোৱা প্ৰশাসনে বীচ প্ৰশাসনে বা পুলিচে আহি বাৰে বাৰে কৈ থাকে যে ইয়াৰ পৰা বেছি দূৰলৈ নাযাব বেছি হেৰি নকৰিব বাগা চাৰ্প ৰেস্কিউ টীম তেওঁলোকে খুব
কিবা হলে তেওঁলোকে হঠাৎ যায় আৰু গৈ ৰেস্কিউ কৰি লৈ আহে। লব লাগে মাজে মাজে অকণমান জিৰাব লাগে আকৌ আহিব লাগে। তো এতিয়া সময়বিলাক লাহে লাহে পাৰ হয়, আকৌ এবাৰ আহিছোঁ আমি। কোৱা কেনেকুৱা এতিয়া? এতিয়া আকৌ পানীবিলাক মাজে মাজে বেছি গুচি যায়, লাহে লাহে সুতবিলাক বাঢ়ি বাঢ়ি আহি থাকে, আকৌ মাজে মাজে গুচি যায়। এয়া চাব চাব চাব, গৰুবিলাক আহি আছে। বল খেলিছে, ফুটবল খেলিছে, ভলীবল খেলিছে, কোনোবাই এনেকে আছে। আহি আছে ঢৌ আৰু এটা আহি আছে, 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 আহি আছে